মা, অলপ ওলাই গলেনো কি হয়? একো নহয়, কিন্তু ঘৰতে সোমাই থাক। ইটোৰ পিছত সিটো বেমাৰে লগ নেৰা হৈছে, সি আকৌ সমাজ সেৱা কৰিবলৈ যায়। কাক বিচাৰিছে আকৌ এবাৰ কওকচোন, এই ভালকৈ শুনা পোৱা নাই। কোন? প্ৰবাল দা? নহয় দেই, চৰি, এইটো প্ৰবাল দাৰ নাম্বাৰ নহয়, ৰং নাম্বাৰ। ফোন থাক। আচ্ছা আচ্ছা, কক আৰু কি কয়? কিবা বোলে বিল্ডিং কনষ্ট্ৰাকশ্যনৰ পেমেণ্ট পাবলগীয়া আছে। আজি ৰাতিপুৱা তহঁতৰ ঘৰলৈ যাবলৈ ওলাইছো, আহি গ'ল নহয় সেই কামোৰ ফোনটো। তাৰপিছত? তাৰপিছত আৰু কি, 10-15 মিনিট সেইডালে মোৰ খাইছে। অ' মমি, মই আচৰিত পাইছো জাননে, সেইডালক বুজাই থাকিলেও নুবুজে নহয়। বুজালেও যদি নুবুজে তই গালি পাৰি নিদিওঁ কিয়? কেনেকৈ গালি পাৰিবি অ'? আমি হৈছো ল'ৰা এটাও নথকা ঘৰৰ ছোৱালী, কাহানি বা যদি কিবা ৰিভেঞ্জ লওঁ বুলি ভাবে। এ বাদ দে, ৰিভেঞ্জ ল'ব, তয়ো ভাল ছোৱালী, ইমান সোপা ঢিলা হৈ থাকিলে একো কৰিব নোৱাৰিবি। চাওঁ নাম্বাৰটো দে। অ' মমি, চা, নালাগে নেকি? একো নহয়, এই নাম্বাৰটো মোক দে বুলি কৈছো নহয়, মই ফোন নকৰিলো, পলদাৰ হতুৱে ফোন কৰাম। অৱশ্যে তই সেইটো কৰিব পাৰ। তই মোক নাম্বাৰটো দেচোন, এতিয়া মোৰ মোবাইলত বেলেঞ্চ নাই, নহলে তোৰ সন্মুখতে তাক ফোন এটা কৰি গালিৰ কোবত তাৰ মুখেদি দত্ততাৰ ভূত বাহিৰ কৰি দিলোহেঁতেন। অ মমি, মই তোক নাম্বাৰটো দিম বাৰু, কিন্তু চা, তই ভুলতো সেই নাম্বাৰটো মই দিয়া বুলি নকবি দেই, নহলে পিছত সেইদিলে কি কৰা ঠিক নাই। উহ ৰাম, তোক মই নাম্বাৰটো দিবলৈ কৈছো, দেচোন। মই প্ৰথমতে ফোন কৰি চাম, যদি কিবা উল্টা পুল্টা কৰিবলৈ হয় ফোনটো মই পলদাক দি দিম। হ'ব দে, মোৰ মোবাইলটো চাৰ্জত দিয়া আছে, মই তোক নাম্বাৰটো কাগজে খিলাতে লিখি দিওঁ। যা। অ মমি, মই কিন্তু তোক আকৌ কৈছো, মোৰ নামটো ভুলতো নল'বি দেই। ঠাণ্ডা পানীয়ে হল, থাক দে নাখাওঁ। মই কিন্তু কথাখিনি শুনি এনজয়হে কৰিলোঁ, আৰু আপোনাৰ বিষয়ে সদায় কাৰণে এটা ধাৰণা লৈ পেলালোঁ যে আপুনি এতিয়াও এটা পানী কেঁচুৱা। আৰু আপোনাক ব্যৱহাৰ কৰোঁতে এটা কথা সদায় মানি চলিব লাগিব, এয়াৰপৰ্টত যে লিখা থাকে কিছুমান লাগেজৰ ওপৰত, ইজিলি ব্ৰেকেবল, হেণ্ডেল উইথ কেয়াৰ। মই বাৰু ভৱিষ্যতে তাকে কৰিম। পলদা, মমিয়ে মোৰ আগত আপোনাৰ বিষয়ে যিখিনি কথা কৈছিল, তাই কি ভাবি কৈছিল মই নাজানো পলদা, মোৰ কাৰণে কিন্তু সেইখিনি আপোনাৰ চাৰ্টিফিকেট আছিল। মেজাজী বিষণ আৰু নোক মই হ'ল কিখন
মায়া জাল এখন হাঁহিরে যিখন পৰিলে গাত মোৰ হ'ল কিখন চিকাৰী নয়ন মেজাজী ভীষণ আৰুনো কমই হ'ল কিখন মায়া জাল এখন হাঁহিৰে যিখন পৰিলে গাত মোৰ হ'ল কিখন That woman, the pretty woman She played her out of me, oh brother That woman, a pretty woman She played her out of me, oh brother মা দেখা দরে রোমান্টিক রোমান্টিক দিঠকত হুয়া দরে সিনেমা দেখা দরে রোমান্টিক রোমান্টিক দিঠকত হুয়া দরে মর্মান্তিক নাসিলু তাই আগে পাশে সাবি দিয়া পুতলা হো করিলু মরিলু কোলা জাদুর সলনা হো আমার এইজন যে জেনিবা ভাত সুপাতে টুট পড়ার লগে লগে এক সেকেন্ডও রবই নয় কুম্ভকর্ণর বংশধর কোরবার ও ফোন তো করবলে আছেই নয় দত্তদার এনকোয়ারি করে থাকাজনক র ভাল সময়তে মনত পৰিছে বজাম এতিয়া অঁ নাম্বাৰটো বা ক'ত থলো হেল্ল' হেই মাৰিছিলোঁ ক'ৰবাত লাগিলে ক'ৰবাত Thank you.
হেল্ল' অলপ বস্তু, মই তোক যিটোকে হাক দিছিলো তই সেইটোকে কৰিলি। হেল্ল' হেল্ল' কাক বিচাৰিছে? মই দত্ত দা। কোন দত্ত দা? কি হ'লনো? কেলে আপুনি পেমেণ্ট পাবলৈ থকা দত্ত দা? কি পেমেণ্টৰ কথা কৈ আছে? বিল্ডিং কনষ্ট্ৰাকশ্যনৰ কোনো কি ধেমালি! একো নাই দে, মই ৰাতিপুৱাই আমাৰ দেউতাক মানে এডভোকেট অবিনাশ শৰ্মাক কৈ দত্তদাৰ ওপৰত কেচ এটা ফাইল কৰাই দিম। দেউতা ইমান নাম থকা এডভোকেট, তোৰ পেমেণ্টখিনি একেদিনাই নাকে কানে বাহিৰ কৰি দিব। তই যে কি ধেমালি কৰ আৰু! ধেমালি কৰা নাই, ধেমালি কৰা নাই। মোৰ এই ৰাতিখন তোৰ লগত ধেমালি কৰিবলৈ কি দৰকাৰ পৰিছে? কিয় ধেমালি কৰিম? তেনেহলে এই ৰাতিখন মোক ফোন কৰি জগালি কিয়? তোৰ পাবলগীয়া পেমেণ্টখিনি দিবলৈ। তে পাগলি, কিহৰ পেমেণ্ট? বিল্ডিং কনষ্ট্ৰাকশ্যনৰ। তই যে ধেমালি কৰিবলৈ সময় বিচাৰি পালি! মই শুই থাকো দেই। মাজনী, তই শুই নাথাক কিয়? শুম ৰ, আগতে তোৰ পাবলগীয়া পেমেণ্টখিনি দি ল। মমি, মই একো বুজি পোৱা নাই অ। বুজি পোৱা নাই? তই দগাবা যে কাৰ লগত পাংগা লৈছ গম পোৱা নাই তো? মমি, মই একো কৰা নাই অ। একো কৰা নাই? নহয় মানে একো বুজা নাই অ। পাবি পাবি, কিয় বুজি নাপাবি? কিন্তু তাৰ আগতে গোটেই কথাখিনি প্ৰথমতে দেউতা, তাৰ পিছত প্ৰণয় খুৰাক বুজাই লম। মমি, নাই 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 নাই, এতিয়া তই মোক মমি বুলিয়েই মাত বা মা বুলিয়েই মাত বা মাজনী বুলিয়েই মাত, একো লাভ নাই। কিয়? কিয় মানে? মইতো তোক আগতে কৈছিলোৱে যে তাই মোৰ লগৰ ছোৱালী, একো খেলি মেলি নকৰিবি। আৰু যদি কিবা খেলি মেলি কৰ, মইতো বিবিচি লণ্ডন আছোৱে। নহয় অ মমি, নাম্বাৰটো মানে ভুলতে ডাইল হৈ গ'ল। হয় নেকি? হ'ব বাৰু দে, এতিয়া তই শুই থাক দেই। শুন, ৰাতিপুৱা আকৌ মই মাক ভাল খবৰটো দিবলৈ আছেই নহয়। কি? নহয় মানে তই এই বয়সতে কনষ্ট্ৰাকশ্যনৰ বিজনেছত লাগিছ যে, আৰু আৰু তোৰ তাৰে কিছু পেমেণ্ট ফচিও আছে। বুজিবলৈ যত্ন কৰচোন। একো নাই দে, মই ৰাতিপুৱাই আমাৰ দেউতাক মানে এডভোকেট অবিনাশ শৰ্মাক কৈ দত্তদাৰ ওপৰত
কেস এটা ফাইল করে দিম। দেউতা ইমান নাম থকা এডভোকেট, তোর পেমেন্ট খিনি একদিনে নাকে কানে বাহির করে দিব। তই চিন্তা নকৰিবি দেই কলিজা, এতিয়া তই শুই থাক। মাত্র এবাৰ চিন্তা কৰা, ইচ্ছাকৃতভাৱে হওক বা অনিচ্ছাকৃতভাৱে হওক, জন্মৰ দিন ধৰি সেই ল'ৰা ছোৱালীহালৰ প্ৰতি আমি সদায় অন্যায় কৰি অহা নাইনে? কি, কিন্তু কিয়? মমীয়ে কালি তাইক তাহাঁতৰ ঘৰত ভাত খোৱাকে মাতিছিলে। তাই কালি তাহাঁতৰ ঘৰত দিনটো আছিলে। হয়নে? ছাৰ, সেইটো কথাকে সেইদিনা প্ৰতাপ শৰ্মা ছাৰকো কৈছোঁ। পৰীক্ষাটো মোৰ সদায়ে ভাল হয়, ৰিজাল্টটোহে কিবা খেলিমেলিখন হয়।